So finally, আজি মানে বৰ জমনি মানে কি হল এখন ঘৰ আমাৰ নিচে কাখতে মানে বিয়া এখন মাতি থৈ গৈছে গৰিকলু বিয়া এখন হেনো আজিয়ে আছে কিন্তু ফাইনালি বিয়া এখন মানে কি বায়েক ভনীয়েক দুইজনী একেলগতে বিয়া কিন্তু কাৰ ঘৰলৈ বিয়া হৈ গৈছে কেনেকৈ বিয়া যে কি কাৰণে একেলগতে বিয়া পাতিছে বলক ফাইনালি আপোনালোককো দেখাই দিওঁ বিয়া এখন ময়ো চাই গৈ বলক ফাইনেলি ফাইনেলি এতিয়া মই মানে বাইকৰ চাবিটো লৈ ল'লোঁ আৰু লাহেকৈ বিয়াৰ বাবে প্ৰেজেণ্ট এটা আনিবলৈ ময়ো লাহেকৈ ওলাই যাওঁ অকণমান টাউনৰ ফালে ব'লক এতিয়া কি আনো কেনেকৈ আনো ফাইনেলি গৈ আছো চাই থাকিব বিয়াঘৰৰ পৰা প্ৰায় দুখ বিয়াঘৰৰ প্ৰায় অকণমান আগলৈতে এনেকৈ দৰা গাড়ী আহি উপস্থিত হৈ গৈছে আৰু সেই দৰা গাড়ীখিনি আগুচিবৰ কাৰণে এনেকৈ আমাৰ ইয়াতে মানে যিসকল আমাৰ এইটো পৰম্পৰা হয় আমাৰ গাঁৱত আগৰ পৰা এইবিলাক পৰম্পৰা চলি আহিছে আৰু এনেকৈ এইটো দৰাঘৰ আৰু এইবিলাক মানে আহি পাই গ'ল ময়ো লাহে লাহে ওচৰলৈ গৈছোঁ দৰা চাবলৈ এতিয়া কইনা বা দৰা ওলাই আহিব এইবিলাক মানে কি প্ৰত্যেক আমাৰ ইয়াত এইবিলাক এইকাৰণে ভাল লাগে যে প্ৰতিটো বছৰে যেতিয়া আমাৰ ইয়াত এনেকুৱা এটা অনুভৱ হয় আৰু আমাৰ গাঁৱৰ ৰাইজবিলাকে এনেকৈ দৰা আগুচি যায় আৰু টিকলিজনী চোৱা কি মাৰ কৈছ ৰ মাৰিছ এইফালে হাঁহি দে আৰু কিবা এটা পিচ চিচ দেখাই নহয় অলপ নেটৱৰ্কৰ অসুবিধা হয় মানে
খানা চলি আছে আৰু এফালে নিয়ম চলি আছে মানে ভকতৰ কিছুমান নিয়ম চলি আছে আৰু কিবা ফুচফুচাই পাতি আছে মানে কইনাজনে দৰাৰ লগত ন নিয়ম হৈ গ'ল নেকি এতিয়া তাত গধূলিকে যাম অঁ দেই দৰা ঘৰ নেকি মই ছোৱালী ঘৰ অঁ হ'ব না চা ভেনী লগত বহি ল'লো এইফালে আছে বাই আৰু এইফালে ভিনি আৰু এইফালে এইটো চাই যেনে তেনে মানে ফাইনেলি বিয়াখন খাই আহি পাই গলোহি আৰু এতিয়া চাৰ্টটো খুলি লওঁ খুলি লোৱা পিছতে আৰু দহ পোন্ধৰ মিনিট পিছতে মানে কি হ'ল বিহুলৈ বেছি দিন নাই বুলি মই আগতে ক'লোঁ ফাইনেলি কিয়নো আমাৰ গাঁৱৰ টিকলা টিকলি কেইজন মানে মানে একচুৱেলি মানে আমাৰ বাহিৰতে মানে বিহু ৰিহাৰ্চেল কৰিব মানে জেং বিহু সৰু সৰুবিলাকে হুঁচৰি সৰু সৰুবিলাক ছোৱালীয়ে জেং বিহু মানে কিবা কিবি আমাৰ ইয়াত ঢেৰ বিহু থাকে কিন্তু যিয়ে কি নহওক ফাইনেলি দেখাই দিছোঁ পোৱালীকেইজনীয়ে মানে লাগি গৈছে আৰু ৰিহাৰ্চেল কৰিবলৈ আহি পাই গ'ল আমাৰ টিকলা টিকলি চব ওলাই গৈছে এতিয়া ৰিহাৰ্চেলো অকণমান চাই লওক আপোনালোকে ফাইনেলি যক ধৰি যাম ৰে এজন গুৰু হয় দে তাল ধৰি আছে ইনাই বিনাই কান্দিব ইনাই বিনাই কান্দিব
ফাইনেলি মানে পরম শ্রদ্ধা আজি সমূহ মোর অসমবাসী রাইজ আর আপনাদের মূল ভিডিওটি চালে যে কি নক চাই আপনাদের কেনকা পালে আপনাদের মোক জানাব আর ইয়ার লগে লগে বিহুলৈ বেশি দিন নাই সতে গয়ে গয়ে বহাগে পালে হি ফুলিলে ভেবেলি লতা গতিকে লৈ রাইজ সকল আমিও এনেকৈ হুঁচৰি গাম আপনাদের দেখাম গতিকে লৈ বিহু বিয়া সকলোবিলাক আপনার আগত দেখালো ভিডিও যোগেদি আপনাদের কেনে পালে মোক কমেন্ট বক্সত জানাব ফাইনালি এতিয়া মই কি করো ভিডিওটো ইমানতে শেষ করে দিও কিয়নো কাইলৈ আকৌ দিব লাগিব হয়নে নহয় ফাইনালি রাখি দিছো।